একদম অনেস্টলি আরো ভাইরাল কাপল মানস আর মনীষা কি খবর? তো আজি মানস আর মনীষার রুমতে আইসো, ইহতে যত থাকে, আর তাত আমি এটা ধুনিয়াকে খানা বনাম। একচুয়ালি মই বনাই খুয়াম ইহতক, ইহতে আলু বহুত দিন খালো ইহতর হাতের পরা। তো আগরে চিনাকি আমি এনেকে প্ল্যান করেছিল, তো এক্সাইটেড নে? তো আমি এনেকে প্ল্যান করেছিল, আর লগতে আছে আমার যুবরাজ ভাই। আর ভাই তোমার নাম তো কোডিয়া? মানে শিবসাগরের লড়া। এইফালে থাকছো শুকান জলকিয়া তিয়াই, আর বিলাহিত লাগিছিল, কিন্তু বিলাহী আমি বাজারত নাপালো। এইফালে দই আছে, দইটি বড় চিকেনের লগত লাগিব। বেশ বলো, এটা বনা প্রথমে গাহরি মাংস তো বনাই লোক। গাহরি মানে যেহেতু বেশি টান নয়, যেহেতু রেসিপি বনাম, নন্দা শিকাইছিল, নন্দার লগত আপনাদের বুঝতে চাইছিলে, সেম স্টাইলত বনাম, অল্প নাগা স্টাইলত করব পারি, বেম্বো সুট দিম বড়িয়াকে। ভিডিওটো চাই দেখো, দেখবলে গেছে প্যানটো বহাই দিছো ধুনিয়াকে, কেরাহিটো গরম হয়ে গেছে, অকনমান তেল দিবই নালাগে একচুয়ালি গাহরি মাংস, তথাপিও জাস্ট ইয়েস সুন্দর। আর এটা গাহরি মাংস ধুনিয়াকে প্রথমে ফ্যাটস খিনি দি দিম, কারণ তারপর তেল ওলাব যাব। তোমার ফেভারিট মাংস কি? ফেভারিট মাংস হাঁহ। দেখবলে পাইছে একদম তেলটো মানে ইয়াৰ পৰা পৃথক হৈ গৈছে, মাংসৰ পৰা মানে তেল ওলাইছে। এইবিলাক যিখিনি তেল আছে তেল দিয়াই নাছিলো, একদম মানে এটোপালমান তেল দিছিলো, বাকী যিখিনি তেল আছে গোটেই গাহৰিৰ পৰা ওলাইছে। মাংসটো অকণমান ফ্ৰাই হৈছে, গাহৰি মাংসটো ইয়াৰ পৰা উঠাই দিওঁ, কারণ হয়ে গেছে, অকমান উপরতো ফ্রাই করে দিয়েছো, বেলেগ তেল ওলাইছে কিন্তু, বাকি সুন্দর দেখবলে পাইছে। এক্সট্রা তেল দিব লগা নহয়। এটা ধুনিয়াকে ইয়াতে মই কি দিম, অকনমান দিম পিঁয়াজ, বেশি নিদিও, বাকি চিকেনত লাগিব সুন্দর। মনীষা, এটা তুমি ধুনিয়াকে হেৰি কৰি দিয়া না, পিচি দিয়া না, তো তাই ধুনিয়াকে হেল্প করে আছে। তো গাইজ, ইয়াতে আদা নহৰু আৰু জলকীয়া তাই দেখিবলৈ পাইছে দি দিলোঁ অকণমান, আৰু ইয়াত পিঁয়াজটো মানে ফ্ৰাই হৈছে আৰু সুন্দৰকৈ। গাইজ, এতিয়া দেখিবলৈ পাইছে মাংসখিনি দি দিলোঁ, বা তেল দেখিবলৈ পাইছেনে? আদা নহৰু, জলকীয়া, পিঁয়াজ আৰু গাহৰি মাংস, মচলা পাতি একো ইউজ নকৰোঁ। এইটো আৰু অলপ যদি মিক্সিত মাৰি ল'ব পাৰে তেতিয়া আৰু বেছি ভাল লাগিব, বাকী নৰ্মেলি এনেকৈ বাৰু কথা নাই। ধুনীয়া গোন্ধ ওলাইছে। তো গাইজ, নাই মোমতকৈ বনাম মই ভাল বুলি কথা আছে, বিলাহী মানে বিচাৰিলোঁ বজাৰত, এনেকৈ নাপালোঁ, বজাৰ বন্ধ হৈ গ'ল। তো সৰু সৰু দুটা আছিলে, ভাবিলোঁ এনেকৈ দি দিওঁ আৰু, ভালেই লাগিব হয়নে নহয়। গোটেইখিনি বস্তু দিলোঁ, আৰু লাষ্ট এটা বস্তু ইয়াতে এড কৰিম, সেইটো হ'ল বেম্বো চুট। ইয়াত দেখিবলৈ পাইছে, ইয়াতে বোলে জলকীয়া দিয়া আছে, ঘৰতে এনেকৈ ৰাখিছে, বেম্বো চুট আছে, ধুনীয়া গন্ধ। যদি বেম্বো চুট খাই ভাল নালাগে তেনেহ'লে বেলেগ কথা, কিন্তু এই ৰেচিপিটোত বেম্বো চুটটো লাগে, বিকজ চকে বেম্বো চুটটো দিলোঁ। বেম্বো চুটটো দিয়াৰ পিছত মানে ইয়াৰ সুগন্ধিটোৱে বঢ়িয়া মানে আহি যায়গৈ, ক'বই নালাগে। আৰু ইয়াতে অকণমান জাষ্ট কালাৰৰ কাৰণে মিৰ্চি পাউডাৰ ইউজ কৰিম, দেখিবলৈ আছে মাংসটো প্ৰায় হৈ গৈছে। আৰু এতিয়া ইয়াতে এড কৰিব লাগিব লাষ্ট প্ৰচিডিউৰ, সেইটো হ'ল ধুনীয়া পানী, আৰু এইটোতে লৈ লৈছোঁ যাতে ইয়াতে জলকীয়া গুড়িখিনিও আছে, তো পানী অলপ বেছিকৈ দিব লাগিব। এতিয়া আমি এইটো ধুনীয়াকৈ ঢাকনি দি দিম আৰু ফ্লেম পূৰা হাই কৰি দিম। তো গাইজ, এইবাৰ হ'ব চিকেন, তো গাহৰিটো এইফালে হৈ আছে মানে উতলি আছে, আৰু মুৰ্গী মাংসত অলপ তেলটো বেছিকৈ দিম,
তো গাইস তেল গরম হৈ গল আৰু ইয়াতে দিম এটো ডাইৰেক্ট মানে লং ইলাইচি ডালচেনি এনেকুৱা পেকেট যে পাই গাহৰি মাংসটো হৈ গৈছে দেখিবলৈ পাইছে তো প্ৰায় আধা ঘণ্টামান ৰাখিলোঁ একদম গুড তো দেখা দিছোঁ আপোনালোকক চাওক সুন্দৰ দেই অকণমান চাই চাব লাগে এতিয়া মানে জুইচেৰে পোৱা নাই হয় নাই ৰান্ধনিয়ে খাব লাগে সবে দেখিবলৈ পাইছে ইয়াতে মচলাটো ডাইৰেক্ট লাগি আছে আৰু গাহৰি মাংসটো তো মাংসটো হৈ গোৱা বুলি মানে ধৰিলোঁ আমি 20 মিনিটমান হৈ গ'ল টেষ্টিও মানে টেষ্টিও বঢ়িয়া হৈছে চিম্পল বন্ধ কৰি দিলোঁ টেষ্টিং কৰি জনাই আছোঁ আপোনালোকক ইয়াত দেখিবলৈ পাইছে এতিয়া আমি চিকেন বনাব লাগে তো পিঁয়াজটো ইয়াতে দি দিছোঁ আৰু পিঁয়াজত দিব লাগে ডাইৰেক্ট নিমখ বিকজ যেতিয়া নিমখটো পিঁয়াজত গুচি যাব পিঁয়াজৰ পৰা অতিৰিক্ত পানী ভাত ওলাই যাব তেলটো হৈ যাব পৃথক ভাল লাগে না ধুলে পিঁয়াজটো অকণমান ব্ৰাউনিজ হ'ব দিছোঁ তাৰপিছত আমি বনাই আছোঁ তো গাইছ দেখিবলৈ পাইছে পিঁয়াজটো ধুনীয়াকৈ ভাজ খাইছে এতিয়া ইয়াতে দি দিছোঁ আদা নহৰু আৰু জলকীয়াৰ গুড়ি মানে পেষ্ট দেখিবলৈ পাইছে গোটেইখিনি দি দিওঁ একো ভাল ভালেই লাগিব এইটো ফ্ৰাই কৰি লওঁ তো গাইছ আদা নহৰুটো দিয়াৰ পিছতো 5 মিনিটমান ফ্ৰাই হোৱাৰ পিছত এইবাৰ ইয়াতে ইউজ কৰিলোঁ ধনিয়া আৰু এই ধনিয়াটো মানে মই যিটো ৰেচিপি বনাই আছোঁ এইটো হ'ল মানে মই য'ত শিকিছিলোঁ ৰণবীৰ ব্ৰাৰ তেখেতৰ পৰা ডাঙৰ ডাঙৰ চেভ হয় আপোনালোকে গমেই পায় ধনিয়াটো ফ্ৰাই হ'ব লাগিব ঠিক আছে তো গাইছ ইয়াত দেখিবলৈ পাইছে এতিয়া ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল আপুনি দেখিবলৈ পাইছে পিঁয়াজৰ ধুনীয়া কালাৰ ব্ৰাউন ব্ৰাউন আহি গৈছে আৰু এতিয়া আমি ইয়াতে ইউজ কৰিম মানে দি দিম মাংসটো ধুনীয়াকৈ বহুতখিনি মাংস আছে ইয়াতে 1 কেজিৰ ওপৰত মাংস আছে তো নিমখ যিহেতু দিছিলোঁ এতিয়া হালধি দিছোঁ এইফালে চিকেন হৈছে আৰু এইফালে মনীষাই পুৰা একদম গাহৰিটো কেনেকুৱা দেখাততো মোৰো ভাল লাগি আছে দেখিবলৈ পাইছে পুৰা পাৰফেক্ট তো এক্সাইটেড বাৰু আমিও ময়ো এক্সাইটেড তো বেছ জিৰা দি দিলোঁ ধুনীয়াকৈ জিৰা গুড়ি তো বেছ সেইখন দেখিবলৈ পাইছে ধুনীয়া মচলাৰ প্লেট এইটো গৰম মচলা আছে তো এইটো অকণমান দি দিছোঁ এইফালে জালুকৰ গুড়িও অকণমান দি দিওঁ ভাল লাগিব আৰু এইবাৰ আমি ৰেচিপি পাওঁ তো গাইছ ফ্ৰাই হ'বই আৰু দেখিবলৈ পাইছে মচলাটো ধুনীয়াকৈ হৈ আছে ফ্ৰাই আৰু সিহঁতৰ এটা মানে শুকান দি বিৰিঙাই গৈছে মানে তো গাইছ দেখিবলৈ পাইছে একদম তেলটো ওলাই গৈছে পৃথক হৈ গৈছে মানে হৈ গৈছে মচলা পাতি ধুনীয়াকৈ ধুনীয়া শুকান দি ওলাই আছে আৰু ইয়াতে দি দিছোঁ এতিয়া টেঙা দৈ তো দৈটো বহুত ইম্পৰ্টেণ্ট হয় এনেকুৱা ৰেচিপি কিছুমানত মই ইউজ কৰোঁ এই মাংস বনালে দৈ অলপ মানে চিকেন বনালে বা মাটন বনালে কাৰণ ভাল লাগে কালাৰটো ভাল হয় টেষ্টটো ভাল হয় দৈটো দিয়াৰ লগে লগে চাওঁচোন কালাৰটো কেনেকুৱা ধুনীয়া লাগিব মিক্স কৰাৰ লগে লগে এই বস্তুটোৰ কাৰণে ভাল লাগে এটা বেলেগ ধৰণৰ এটা ব্ৰাউনিছ টাইপৰ এটা মানে কি ক'ম আৰু মচলা টাইপৰ এটা কালাৰ আহি গৈছে দৈটো দিয়াৰ পিছতে ধুনীয়া কালাৰ আহি গৈছে তো নাজানো কি হয় টেষ্টি হয় নে নহয় দেখা যাওক ঠিক আছে এতিয়া ইয়াতে অকণমান পানী এড কৰি দিছোঁ সেই পানীটো গ'লেই মানে শুই গ'লে হৈ গ'ল তো গাইছ ফাইনেলি মাংসটো হৈ গ'ল দেখিবলৈ পাইছে মানে অকণমান গ্ৰেভি কৰি ৰাখিছোঁ যিহেতু বেলেগ আঞ্জা আমি বনোৱা নাই একো তো বন্ধ কৰি দিলোঁ এইটো কিন্তু ভাল লাগিছে এইটো ডাইৰেক্ট মানে ফ্লেক্সিবল তো এতিয়া খাব লাগে আপোনালোকক সজাই পেলাই দিয়ে ধুনীয়াকৈ ওলাই লওঁ এইফালে প্ৰথমতে ভাতটো সুন্দৰ আৰু গাহৰি মাংসটো আপোনালোকক মই এটা বস্তু দেখাই দিওঁ দেখিবলৈ পাইছে মানে এই মচলাটো চাওক ইয়াতে বেলেগ মানে পিঁয়াজ জলকীয়া বেম্বো শ্বুট আৰু দেখিবলৈ পাইছে কেনেকুৱা ধুনীয়া লাগিছে
বেলেগ একো ইউজে করা নাই ওকে তো ইয়ার হিন্দি লিখেছে তো গাইজ এতিয়া ধুনীয়াকৈ আমি খাম গোটেইখিনিয়ে গোটেইখিনি বহি লৈছোঁ এইফালে দেখি লৈছে মানস মনীষা আৰু ভাইহঁত আছে একদম বঢ়িয়াকৈ আৰু এইফালে আমাৰ যুৱৰাজ ভাই আৰু এতিয়া খাব লাগে তো প্ৰথমতে মই কৈছোঁ যে এপিচিপিচিপি ট্ৰাই কৰি চাওক গাহৰি যিটো মানে অকণমান পৰিমাণটো কম আছে মই তুমি চিকেন ট্ৰাই কৰিব নেকি কৰা কৰা একদম চ' প্ৰথমতে চবি লৈ লোৱা এটা এপিচ লৈ লোৱা লৈ লোৱা এপিচ লোৱাচোন পৰ্ক লৈ লোৱা প্ৰথমতে আমাৰ যুৱৰাজ যিটো নাখায় কেনেকুৱা বা লাগিছে আৰু একদম অনেষ্টলি আৰু মছলা পাতি একো দিয়া নাযায় জাষ্ট মানে জলকীয়া আদা নহৰু আৰু বেম্বু চুট তো ঠিক আছে ন সঁচাকে তো সেইটোৱে আৰু বাকী চিকেনটো ট্ৰাই কৰা এতিয়া চিকেনটো মই ট্ৰাই কৰিছো চিকেনৰ ৰেচিপিটো মোক লাগে এইটো খাবৰ কাৰণে মই অলৰেডি ৰৈ আছিলোঁ বন্ধতে মই কৈছোঁ যে থেংক ইউ থেংক ইউ মানে আজি মোৰো ভাল লাগিছে দেখি পেলাই থেংক ইউ চ' মাছ খোৱা আৰু কেনেকুৱা লাগিছে ঠিকে আছে অঁ সেইটো কেনেকুৱা তুমি খোৱাই নাই খাইছা আল্টিমেট কেনেকুৱা ভাই আল্টিমেট তো তো গাইজ ফাইনেলি খোৱা বোৱা হৈ গ'ল আৰু ইমানে খালোঁ ইমানে খালোঁ মানে টোপনি লাগি গৈছে এতিয়া আৰু খোৱাৰ পিছত এনেকুৱা ভাত চাত বেছিকৈ খোৱাৰ পিছত টোপনি লাগিছে ইয়াৰো টোপনি লাগি গৈছে একদম বাকী ইহঁতো আছে আমি গোটেইখিনি কথা পাতি আছোঁ এতিয়া ভাল লাগিল ন ভাল লাগিল ভাল লাগিল তো মানস মনীষা তোৰ নতুনকৈ চেনেলটো আপোনালোকে সকলোৱে গমেই পাইছে তেওঁলোকেও খুলিছে ধুনীয়া চেনেল এটা চলাই আছে ধুনীয়া ধুনীয়া ব্লগ বনাইছে তেওঁলোকৰ পাৰ্চনেল লাইফৰ ওপৰত বা তেওঁলোকৰ জাৰ্ণিটোৰ ওপৰত আপোনালোকে যিসকলে চাইছে চাইছে যিসকলে চোৱা নাই মানে চাব পাৰিব লিংকটো দিয়া থাকিব ডিস্ক্ৰিপশ্যনত যদি গম পোৱা নাই চেক কৰি ল'ব